Sanjit Krishnaক 5 dinor aroki jimmalo peron kora hoise Krishnaক 7 dinor jimmat bisarisil aroki Rubul Hazorika Soros Harma ko 5 dinor aroki jimmalo peron kora hoise atmosomorpon purbe egoraki odhiboktore jogajog korisil SP Sanjit Krishnai sarkarore khu somporko thoka odhiboktore jogajog korisil SP Sanjit Krishnai mongolar budhbare Sanjit Krishnai jogajog korisil odhibokta goraki paramorkho moti atmosomorpon natok korisil Krishnaক jaminan mukoli kori anar protishruti disil odhibokta goraki News 18 hatot ahi porise sansolokor totthyo itimothe amake khondorbot bhas kore janale যে সরকারৰে খুব সম্পৰ্ক থকা এগৰাকী অধিবক্তা যোগাযোগ কৰিছিল সঞ্জিত কৃষ্ণ আৰু তাৰ পিছতে 11 বজাত ফোন কৰিছিল আত্মসমৰ্পণৰ কথা কৈছিল আৰু আত্মসমৰ্পণৰ পাছত যে অতি হুনকালে জামিনৰ মুকলি হ'ব বা তেনেধৰণৰ পৰামৰ্শ দিছিল কেগৰাকী জ্যেষ্ঠ অধিবক্তা ইতিমধ্যে আমি জনাইছোঁ যে অধিবক্তা গৰাকী যেহেতু চৰকাৰৰ সৈতে জড়িত বা খনি সম্বলি জানিব পৰা গৈছে শেহতীয়া খবৰ আমাৰ হাতত আহি পৰিছে সঞ্জিত কৃষ্ণ যোগাযোগ কৰিছিল সরকারৰে খুব সম্পৰ্ক থকা এগৰাকী অধিবক্তাৰ সৈতে যোগাযোগ কৰিছিল এছপি সঞ্জিত কৃষ্ণ মঙ্গল আৰু বুধবাৰে যোগাযোগ কৰিছিল অধিবক্তাগৰাকী পৰামৰ্শ দিছিল যে আপুনি আত্মসমৰ্পণ কৰক আৰু তাৰ পাছত জামিন মুকলি কৰে হ'ব নিউজ 18ৰ হাতত আহি পৰিছে এই সংস্থাৰ তথ্য আনে ব্রেকিং নিউজ সাকরি নিযুক্তি কেলেঙ্কারি জড়িত আৰু এজন বিজেপি কর্মী গ্রেপ্তার পিএনআরডি নিযুক্তি কেলেঙ্কারিত অভিযুক্ত রাজীব পৰাহৰক গ্রেপ্তার মহানগৰী অনিল প্লাজাৰ পৰা গ্রেপ্তার কৰা হয় রাজীব পৰাহৰক রাজীবৰ 6 মাইলৰ বাহগৃহত নিখা ক্রাইম ব্রাঞ্চৰ অভিযান রাজীবৰ বাহগৃহত জব্দ বহুকেইখন চুক্তি পত্ৰ বহু পাৰ্টিৰ লগত ধনৰ লেনদেন কৰিছিল রাজীব পৰাহৰে আৰু হয়তোবা রাজীব পৰাহৰক খুদা পোছাৰ পাছত আৰু বহুত কথা ওলাই পৰিব বহুত তথ্য ওলাই পৰিব কাৰণ কেলেঙ্কারি যেতিয়া পিএনআরডি সংগঠিত হৈছিল গতিকে সাকৰি নিযুক্তি কেলেঙ্কারি বহু পাৰ্টিৰ পৰা টকা লৈছিল এইজন বিজেপি কৰ্মী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে পিএনআরডি নিযুক্তি কেলেঙ্কারিত অভিযুক্ত রাজীব পৰাহৰক গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰী অনিল প্লাজাৰ পৰা রাজীব পৰাহৰক গ্ৰেপ্তাৰ কৰা হৈছে রাজীবৰ 6 মাইলৰ বাহগৃহত নিখা ক্রাইম ব্রাঞ্চৰ অভিযান চলায় রাজীবৰ বাহগৃহৰ পৰা জব্দ কৰা হৈছে বহুকেইখন চুক্তিপত্ৰ বহু পাৰ্টিৰ লগত ধনৰ লেনদেন কৰিছিল রাজীব পৰাহৰক